সঞ্চালকালয়ৰ অধীনত ডক্টৰ নবনিশা ভূঞা সহকাৰী অধ্যাপক ছচিয়লজী ৰঙাচাহী কলেজ। ডক্টৰ নবনিশা ভূঞা তেখেতৰ পাছতে আহিব দুলিয়াজান মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ সহকাৰী অধ্যাপক ৰূপে ডক্টৰ জ্যোতি গগৈ। ইয়াৰ পাছতে ৰাজ্যিক শৈক্ষিক গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদ এছ চি আৰ টিৰ অধীনত প্ৰবক্তাৰূপে শ্ৰীমতী চন্দ্ৰমা ডেকা। এছ চি আৰ টিৰ অধীনত এইবাৰ আহিব প্ৰবক্তাৰূপে শ্ৰীমতী ভাৱনা চুতীয়া। ইয়াৰ পাছতে স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ অধীনত চিকিৎসা বিষয়া আয়ুৰ্বেদিক ডক্টৰ গীতিস্মিতা বৰুৱা। তেখেতৰ পাছতে আহিব চিকিৎসা বিষয়াৰূপে ডক্টৰ বিজি দাস। সঞ্চালকালয়ৰ অধীনত ডক্টৰ নবনিশা ভূঞা সহকাৰী অধ্যাপক ছচিয়লজী ৰঙাচাহী কলেজ। তেখেতৰ পাছতে আহিব দুলিয়াজান মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ সহকাৰী অধ্যাপক ৰূপে ডক্টৰ জ্যোতি গগৈ। ইয়াৰ পাছতে ৰাজ্যিক শৈক্ষিক গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদ এছ চি আৰ টিৰ অধীনত প্ৰবক্তাৰূপে শ্ৰীমতী চন্দ্ৰমা ডেকা। এছ চি আৰ টিৰ অধীনত এইবাৰ আহিব প্ৰবক্তাৰূপে শ্ৰীমতী ভাৱনা চুতীয়া। ইয়াৰ পাছতে স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ অধীনত চিকিৎসা বিষয়া আয়ুৰ্বেদিক ডক্টৰ গীতিস্মিতা বৰুৱা। তেখেতৰ পাছতে আহিব চিকিৎসা বিষয়াৰূপে ডক্টৰ বিজি দাস। সঞ্চালকালয়ৰ অধীনত ডক্টৰ নবনিশা ভূঞা সহকাৰী অধ্যাপক ছচিয়লজী ৰঙাচাহী কলেজ। তেখেতৰ পাছতে আহিব দুলিয়াজান মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ সহকাৰী অধ্যাপক ৰূপে ডক্টৰ জ্যোতি গগৈ। ইয়াৰ পাছতে ৰাজ্যিক শৈক্ষিক গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদ এছ চি আৰ টিৰ অধীনত প্ৰবক্তাৰূপে শ্ৰীমতী চন্দ্ৰমা ডেকা। এছ চি আৰ টিৰ অধীনত এইবাৰ আহিব প্ৰবক্তাৰূপে শ্ৰীমতী ভাৱনা চুতীয়া। ইয়াৰ পাছতে স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ অধীনত চিকিৎসা বিষয়া আয়ুৰ্বেদিক ডক্টৰ গীতিস্মিতা বৰুৱা। তেখেতৰ পাছতে আহিব চিকিৎসা বিষয়াৰূপে ডক্টৰ বিজি দাস। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।